Prideest Entertainment's presence. তো হে গোবর লগা সেন্ডেল পাত গাহনিন মুছো বুলি জেওড়াখনৰ কাখ পাইছিল হে বুঝনে ইমানলে বুঝিছ দে আগলে বুঝা তোর হে গাহনি সেন্ডেল পাত মুছুতে ভয়খনত কেতেককে লাগি গল নহয় কি ভূমিতাও আমত তলর জগত নাপিতক চিনিপা হাউ হাউ কে আইছে আই ও জগত নাপিতৰ হৰু বইনা হৰু আয়া ই বিয়া কৰা কথা আছে ও মানদার কৰি কথা বকি থাকে আমন হয় দে আকো লাজৰ কথা নহয় ও ওতা দুও সুর হ'ব পাৰে বদমাছ হ'ব পাৰে বেলেগ বন্ধু কিন্তু কাৰ কথা কৈছে আকৌ হ'ল আৰু কেপা পঞ্চাশজন মানুহক দুপৰীয়া এসাঁজ মাছে মঙহে খোৱা বোলে সেইদিনা কৈছোৱে দেখোন তিনি কিলো হলে কম হ'ব পাঁচ কিলো হলে জোখৰ হ'ব হিচাপৰ হ'ব আৰু সাত কিলো হলে বেছি বেছি হৈ যাব দৈনিক বজাৰত ইটা এটাৰ ওপৰতেই বহে হয় দিয়ক ইটাৰ ওপৰত বহে কাৰণেই আমি তাক ইটালিয়ান চেলুন বুলি কওঁ আকৌ এই পাখনটা তাত ছেলে ছেলে হাইবা নালগে পায়ে ফৰি হৰি অগৰি কৰো হাউ দীপন চুহা কি চুহিবা দে আগে দুই এটা চকলেট চুহিবা পাইছিলো আজি কিছুদিন ধৰি তাকো পাৰা নাই অলপ চুগাৰে পাইছি না তোমাৰ ভাল না কতনো ভালে পেচাৰো বাচি গোটাই বিহেইলা হৈছো না এ ৰ তই বিয়া নাপাতা বাবা এ পাতিম ৰবা কেই না পাতা বয়স বহু হ'ল দুখোন এ এইবাৰ তাই ইনষ্টলমেণ্টত আনিব লাগিব হা কিহত আনবি ইনষ্টলমেণ্টত হা এইটো কি বস্তু এ মানুহ মাখাই যে গাড়ী মতো ইনষ্টলমেণ্টত কিনে হা ময়ো সেনেকে তিৰি এটা ইনষ্টলমেণ্টত আনিম ৰবা যিহত আমা আন বাবা বয়সটো ৰৈ নাথাকে বয়স আৰু ক'ত ৰৈ থাকিব হা জানো মিউজিক কৰি খোৱা মানুহ না সাহসে নহয় হা এ ৰবা হ'লা আৰু কেৰপা কোদা ক'বাতো নৰো মোক কৈ নাযে কম ভাই অলে গৈছি ডাইৰেক্টা ঠাণ্ডাত সোমাই যাবি না চেৰপা আৰু কোলা হৈ সোমাবি নাকি থানাত দেখি হ'লা আৰু কেৰপা হৈ যাব লাগিব ৰাখবতো লহা গৰম হৈ আছে বাইদেউ হাউ থ্ৰী তাতে মাৰক ঠাণ্ডা হ'লি মাৰি একো লাভ নহ'ব ঠিকেই কৈছ মই ব্যৱস্থা কৰি আছো তহঁতে কাকো একো নক'বি কিন্তু কৈ ফেলে মৰিম না আমি অঁ তে মেডাম মই হাফিজক লৈ শ্বেৰপা আৰু কৌলা কাকতিক বিচুগে নেকি দৰকাৰ নাইহে এইবোৰ সেইবোৰ সৰু সৰু কেছ কি কয় মেডাম সৰু কেছ আপোনাৰ আৰু মোৰ পেৰে কৌলা কাকতি ঘৰ ঘৰ নামত নে চান্দাৰ কাহিনী আপুনি পাহৰি গ'ল যাওক বিচাৰক পালে লৈ আহিব সিহঁত দুটাক পালে লকাপত ভৰাই এনেকুৱা পিটিম নহয় মই যাওক আহো ৰ'ব মেডাম তহঁত দুয়ো ৰৈ থাকিলে যে যা আজি দেখোন ঘুমোৱা নাইহে এ ভাতগিটা খাই একেলগে ঘুমাম দে ভাতগিটা খাই ডিউটিকে যাবা হল দেখোন আজি ডিউটিক নাযাওঁ দে কে আজি নাইট ডিউটি দিনতে কৰি পেলছো হেনাই তো কৰিব লাগে নাইট ডিউটি গেলা দিনতে কৰিব লাগে হেতুৱে কৈছো আজি নাইট ডিউটিটো দিনতে হেক কৰি থৈছো ইটা নাইট ডিউটি দেখা তে জি কৰে কৰিব পুলিচ দেখা অ তা নাই নাইট ডিউটি কৰক আজি দেখা পুলিচে দিনত ডিউটি কৰা নাই আজি ওসি দিনতো কৰছি ৰাতিও কৰিব হাম মাৰি দিনে ৰাতি নাইট ডিউটি কৰলি ঘুমবগৈ না হাউ নাইট ডিউটি কৰি আহি ঘুমাব দে হ'ব দে ডেকা পুলিচৰ কথা তুমি ইমান ভাবিবা নালগে ডেকা পুলিচৰ কথা ভাবিবা তিৰি আছে এ ৰবা আজি ভাত কি দিয়া আকৌ আঞ্জা পাতি নাই আপুনি নাইট ডিউটিৰ পৰা আহোঁতে আনা মইটফাল দুটামান আছে তাকে খাত দিম আৰু ভাত অ মই পটকে নামান ব্ৰইলাৰ আনোগে ৰবা ভালকৈ খাম দগৰি ঘুমাম আজি ফুলকে কিয় কোৱেনো ভালকে খাম ডগ্ৰি ঘুমাম নহয় ডগ্ৰি খাম ভালকে ঘুমামে হ'ব লাগে আকৌ মাংসই আনিম তিনিজনে কি কি ডগ্ৰি খাম হা জোলখিনি দি ভালকে ভাতকেইটা খাম আৰু নাইট ডিউটিটো নাযাওঁ যিহেতু ডগ্ৰি ঘুমাম মোৰ ক'ত ভুল হলা তোমাৰে হৈছে দা ভুল আপোনাৰ সেই মনৰ ভাৱটো মই কেনেকৈ জানো এবেল বেল মাংস আনবো বুলি ভাবছো হেই এবেল বেল মাংস ইটা নাপ পোৱা পাবা অ হাইৰোডৰ চকুত পাবা অহ জ জ মোক চাহ কাপ কৰি দেচোন জ অ আহিলি অ ঐ বৰলা
বিয়াটো কেনসেল হল? ও কেনসেল? আমি বেকার বেলেগত ছোৱালী বিচাৰি আছো এইখন গাঁৱতে, মানে এইটো চুবুৰীতে বহুত ধুনীয়া ধুনীয়া ছোৱালী আছো। ও তই ক'ৰবাত ছোৱালী চালি নেকি? কেইজনীমান চাইছো, এজনীৰ লগতো কথাই পাতিলো। বিয়াৰ কথা ডাইৰেক্ট পাতিছ? এনেই কথা বতৰা পাতি চালো। কি কথা পাতিলেও অচিনাকি ছোৱালীজনীৰ লগত? প্ৰথমতে চিনাকি হৈ ললো। কেনেকে চিনাকি হলি? সদায় দেখি থাকো, আজি মাতি দিলো। অ ভণ্টি ৰবাচোন, ৰল কথা পাতি দিলো। কি কথা পাতিলি? নাম, ঠিকনা, দেউতাকে কি কাম কৰে, সেইবিলাককে পাতিলো। এতিয়া দেউতাকৰ লগত কথা পাতিব লাগিব। পাত, ভাল যদি পাত। বাকী ভাল, পিছে? কি পিছে? বিএটো পাছ নহ'ল নহয়। বিএ ফেইল কৰিলে নেকি? সিমান দূৰলৈ যোৱাই নাই, অহাবাৰ মেট্ৰিক দিবহে। এই ৰাম, একেবাৰে কুঁহি ছোৱালী। হে নহ'ব নহ'ব, হে তই আগতে হাহাকাৰখন লগাও। যি চালি ইমানতে ইতি কৰ, অহাবাৰ মেট্ৰিক দিব। এই কুঁহি ছোৱালীজনী মোক বিয়া দিলেও মই নকৰাওঁ দেই। তই ঐ, তোৰ মূৰৰ গোলমাল হৈছে। একো গোলমাল হোৱা নাই, ছোৱালীজনী ওখ পাখ, ডাঙৰ দীঘল, বেছ মেচিউৰ্ড ছোৱালী। আজিকালি বহুত সৰুতে ল'ৰা ছোৱালী মেচিউৰ্ড হয়, সেইবুলি অহাবাৰ মেট্ৰিক দিবলগীয়া ছোৱালীজনীক তই বিয়াৰ প্ৰপ'জাল দিবি? কোনোবাই গুৰলা গুৰলকে পিটিব। নাৰায়ণ হে না। এ ভলাই কি কৈছে? উঠা নাই, বাগৰি বাগৰি ঘুমে আছে। ইমান দেৰিক লাগি ঘুমাবে, উঠব নাই তা? কবাটো নৰো, আন্ধাৰে পোৱাৰে আকাশ বাহিৰ উঠি ফেলে, ঘুমেছি না? ও সেইখিনি সময়ত উঠি ফেলে ঘুমেলি না? ইমান দেৰি হয়ে মই আ বুলি ক'লি হ'ল দ? উঠলি আ নাই উঠব, আৰু নুঠলি ভগৱান আ বুলি ক'লেও নুঠে। আপুনি বহক। এ মালতি, এ যাচোন যাওঁ, মোকে মুখখন ধুব পানী দে আৰু চাহ কাপ দেগে যাওঁ। আপোনাক পানী দিওঁ আৰু আপোনালোক দুয়োৰ কাৰণে মই চাহ কৰোঁ। যি গুজো তাকে কৰা, মোক চাহ দে একলাই, আৰু বাকী কাকো চাহ দিবাৰ দৰকাৰ নাই। অ বলা, ইমান দিনৰ মোৰ তন্ধৰ ঘৰত আহিলোঁ, এক কাপ চাহো নোখোৱা মোক? বলা নাম্বাৰ ওৱান বদমাইছ, তই মোৰ ঘৰত কিয় চাহ খাব লাগে? তোৰ কি বকি আছে এগলা? মই বকি থকা নাই, কালি চেৰপা এটা আৰু কুলাৰ আগত তহে বকি আছিলি বলা আৰু কেৰপাও নাম্বাৰ ওৱান বদমাইছ বুলি। মই বা কি এক্টিং কৰাহে ভাই, কি জানো নাজনে, কালি চেৰপা এটা আৰু কুলাৰ আগত তখন আছিলি। ৰ মাল দুই পিছ কৰে ভাই, সেইগিলা এক্টিং কৰিব নালাগে, মাল দুই পিছ কৰ, কিয় জানিব লাগে? এই মোক আৰু কেৰপাক তই বদমাইছ বুলি কোৱাটো হয় না নহয়? কোৱাটো হয় ৰ, কিন্তু মাল দুই পিছ কৰে কিয় গলি নো শিকে? তোৰ আৰু কেৰপাৰ সমান যি বন্ধু নাই, তাকেহে কৈছিলোঁ, ৰেফাৰেঞ্চত কৈছোঁ। অ ৰেফাৰেঞ্চত কৈছা, তাকে নকা কিয়া। হে মালতী, হে দীপনক গেলিও চাহ বনাবা, তে তই বচোন, মই মুখখন ধুৱে দেই। কি দিয়া পুজিম প্ৰভু চৰণ তোমাৰ। অ কিয় কেৰপা? আছোঁ ৰ। প্ৰেমলতা ঘৰত খানা মাছ মাংস? বাপ্পাই তোক গুচি? কি বাপ্পাও, সেইটো কিবা চিক্ৰেট কথা হ'ল নেকি? 15 কিলো মাছ, 15 কিলো মাংস তহঁতে হিচাপ দিছোঁ, প্ৰেমলতাই তহঁতক টকা এটাই দিছে, ইয়াত কি চিক্ৰেচি আছে? এনেকৈ চবকে কৈতে খানাৰ দিনা মাছো নিদিওঁ মাংসও নিদিওঁ কাটা। এ ৰাম, চৰি চৰি, মোৰ ভুল হৈ গ'ল। আপোনালোকক বহুত বিশ্বাস কৰিছিলোঁ। নকৰোঁ, 50 জন মানুহৰ কাৰণে 15 কেজি মাছ, 15 কেজি মাংস লাগিব বুলি মোক এনেকে ফচাই দিব নালাগিছিল। হ'ব দেই, এতিয়া কমকে আনিলে হ'ব, 1.5 কেজি মাছ, 1.5 কেজি মাংস আনিলে হ'ব, আনিম দেই। ডালিঙক সুধিব লাগিব। অ ডালিং। কিয় ডালিঙক সুধিব লাগে? 1.5 কেজি মাছ, 1.5 কেজি মাংস আনিলে হ'ব। কিয় কেৰাবা? কেপাদাক কথাটো ক'লো, তেখেতে মাছ 1.5 কিলো আৰু মাংস 1.5 কিলো আনিব খুজিছে। আৰু 1.5 কিলো 1.5 কিলো, তাৰ মানে মাংস 16.5 কিলো আৰু মাছ 16.5 কিলো। নহয় ছাৰ, কমকে লাগে বোলে, 1.5 কেজি মাছ, 1.5 কেজি মাংস আনো। ঐ ছাৰ, মই তোৰ ভৰি হালতে ধৰিছোঁ, এতিয়া এই মূৰামুৰি সময়ত একো অঘটনখন নঘটালি, আগৰ হিচাপমতে হ'ব, মাছ মাংস 15 কেজিকৈ অনা হওক, সেই হিচাপে ভনীৰে তহঁতক কেছ পইচা আদায় দিছে, এতিয়া 15 কেজি আনিলেই হ'ল, ঘৰত অৱশ্যে মই এবাৰ জুখিম। এই দেখোন ক'লা, তাই হৈ মই ক্ষমা খুজিছোঁ উপায়, এতিয়া তই যা। তাকে আৰু উল্টা পুল্টা কিয় কয়? মাছ মাংস তই এজনী মস্ত বুৰ্বক, সেইটো অৱশ্যে হয়, সিহঁতৰ পৰা টকা ৰিটাৰ্ণ নাপাওঁ, 15 কেজি মাছ,
পোন্ধৰ কেজি মাংস আনিয়ে টকাটো আদায় কৰিব লাগিব। বল একবাৰ হৰি বল মন ৰচনা মানতে হেৰি কৈ ৰপ কৈ ৰনা। আপনাক মই চিনি পোৱা নাই ভাই। মই বুধেশ্বৰ শৌকা ধৰা, বৰলাৰ বন্ধু। আচ্ছা আচ্ছা, বহক। তাৰমানে ঘৰ আপাৰ আছামত আপোনাৰ? হয়, শিৱসাগৰ। বা, আপাৰ আছামৰ বিহু কিন্তু তামাম বিহুহে। বিহু ক'ৰ পৰা আহিল জানেনা? জানো, কওকচোন ক'ৰ পৰা আহিল। কি ক'ৰ পৰা আহিল? বিহু অসমৰ জাতীয় উৎসৱ। সেইটোতো চলি মাখাই মাহৰ গৰ্ভত থকাওতে জানে বিহুটো যে অসমৰ জাতীয় উৎসৱ। বিহু ক'ৰ পৰা আহিল তাকে কওক। এই ইমান বুৰঞ্জী নাজানো নহয়। মই সোধক। সুধিলোঁ বাৰু, কওকচোন। আলপাইনসকলে অসমক দি যোৱা তাই আহোমৰ পঁহু আহি আজি আমাৰ জাতীয় উৎসৱ বিহু। দিয়ক ইতা আগফাকি বিহু গাক। হে মই একদম নাজানো। যি পাৰে নাগে গা, আমাৰ জাতীয় উৎসৱটো। হে মই একেবাৰে নাজানো, বুজিছেনে? মই বিহু গালে একেবাৰে বেসুৰীয়া হয়। মই গাম চাব। গাওক। ঐ কাজিৰঙা কহৰা নুমলি গৰ বিহৰা ফটো তুলি নিবলৈ নাই আমাৰ কেমেৰা। ও নিৰু চেতিয়া বিয়া হবা কেতিয়া বিয়া বিয়া বোলোতে বয়স যাব এতিয়া। অ কিয় কেৰপা? আছো ৰ। প্ৰেমলদা ঘৰত খানা মাছ মাংস? বাপ্পাই তোক গুচি কি বাপ্পাও, সেইটো কিবা চিকেট কথা হ'ল নেকি? পোন্ধৰ কিলো মাছ পোন্ধৰ কিলো মাংস তহঁতে হিচাপ দিছ, প্ৰেমলদাই তহঁতক টকা আদায় দিছে, ইয়াত কি চিকেচি আছে? এনেকে চবকে কৈ ফুৰতে খানাৰ দিনা মাছৰ নিদিওঁ মাংসৰ নিদিওঁ কাটা। এ ৰাম, চৰি চৰি, মোৰ ভুল হৈ গ'লো। তেনে নকৰিবি, মানুহৰ বিপদত পৰিব নহয়। এটা কথা শুনছো, হয়নে? কি কথা ভাবিছ ভাই? ৰাতি বোলে উগ্ৰপন্থী ধৰছে আমাৰ তলত জগতনাথৰ ঘৰত কাপোৰৰ বেপাৰীৰ ভাও ধৰি আছিল বোলে। একো উগ্ৰপন্থী নহয় হা ডাকাই, এটা সেই থাকলে মুজাদাৰ নাইতে আনটো গুৱাহাটীৰ কোনোবা সেই ডাক্তৰৰ পুতেক চাই আহিলো মই মাছো দুইশৰ কাৰ্যৰে দি। মই এথন চাব পাম না। যচোন যচ, থানাক গেলি যচ। এতিয়া গেলি কিজানি সদৰ থানাক নিলাগে নেকি? কি কয় দিয়ক, ইমান ভাল ভাল ঘৰৰ ল'ৰাবিলাকে ক্ৰাইম কৰে আৰু আমি সাধাৰণ লাও এটা চুৰ কৰিলে হাহাকাৰ। এইবোৰ ড্ৰাগিষ্ট বেয়া হ'ল, বেয়া হ'ল, যুৱকবোৰ একদম বেয়া হ'ল। দে আহোঁ দে। মাতি আছো, শুনা নাই? শুনছো কাৰণে তই আহিব পাৰছো, নুশুনলি কেন খাইলো হৈ। কক কে মাতছিল? মোৰ চেলকানি পুথি খান কোতে। ই আই, আপোনাৰ চেলকানি পুথি ক'ত? মই কেনকে জানিম ক'ত থৈছিল? এতে গাৰুৰ কাষতে থৈছিলো। তে ক'ত বা গেল? ভৰি কেইখন হে মাই? কিহৰ ভৰিয়ে? চেলকানি পুথিৰ। আবেৰি ঠাট্টা কৰবা আইছা? কেহেনকে কলাক মাই, চেলকানি পুথি দেখা নাই কাৰণে সুধছো। আমাৰ শালত থকা সৰু পুথি দেখছো, জাপানী পুথি দেখছো, চেলকানি পুথি দেখা নাই। হেঙ্কে গেৰাহকে উঠলি মোৰ মস্ত দুখ লাগে। ডাক্তৰৰ ল'ৰাজন হেনো একমাত্ৰ সন্তান? তাকেতোহে, হেগলা চলিও ডকাই দে, ভাবলিয়ে দুখ লাগে। আপোনালোকৰ চিন্তা নাই ৰ'বচোন, আমাৰ এই চিন্তা। কিয় বা ক'লে? আপোনালোকৰ চলি বুলি হয় নাই, আমাৰ এতিয়া চলি আছে না। আপোনাৰ হেনো ছোৱালীহে, ছোৱালী তেনেকুৱা নহয় দিয়ক। সেনাই চলিক যদি ভাল পায় চিন্তাহে মেডাম, অনবৰত চিন্তা। এইবোৰ সামাজিক ব্যাধি, আমাৰ চিন্তা কিয় নাথাকিব? হলিও আপুনি বিয়া হয় নাই, বিয়া হবাও পাৰে নহবাও পাৰে, বিয়া হলি চলিৰ মাক হবাও পাৰে নহবাও পাৰে, নহলিয়ে ভাল দিয়ক মেডাম। পাগলৰ দৰে কি বলকি আছে এইবোৰ? ও বাইদেউ, বাইদেউ, ও বাইদেউ, উগ্ৰপন্থী বোলে ধৰা পৰছে দিয়ক। উগ্ৰপন্থী নহয় হা, ডকাই। ও ক'ত ডকাইত? একবাৰ মুখখন চাইব পাৰিম নক? সদৰ থানাৰ মানুহ আহি লৈ গ'ল। হাই আল্লাহ, একবাৰ মুখ দুখন চাইব নাপালো দিয়ক। কেমেৰাত ফটো ৰাখিছো নহয়, দেখকে বাইদেউ। কি হা? ও বাইদেউ, হৈ হৈ, এই দুটা চেংৰাই মোক দম দিছিল। ও বাইদেউ, মই ঘৰক যাওঁ দিয়ক, খিলিক খবৰটো দিব লাগিব। আহোঁ দিয়ক। Ha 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 ha!
চাউল ধোৱা পানীখিনি চয়ানাৰ দলে দেওঁতে চৈৰাটো গৈছিল, সেইটো পুতলি আনলো না, আৰু একবাৰ ধোৱা লাগব। সেই চোৱা গাইডি পুঠি খেল লাগিছা চাউটি। যাও দে ভাই, বহুত সময় বইলো। যাবি রই, এই ধর্ম কর্তেক বলে তামাম মিঠা মাল খুয়ালিয়ে ভাই। তো কুনি গলা তো এ নকা ভলাই কইছি, তাতে তো গুয়াটিত নাককে থাকা খাও, কিন্তু ভাই গুয়াটিত মিঠা মাল তো খাবা না পাবে। এ র তো লাভারু তুই মাল খালি হাক নে দে, কে আক দিব এ তাইও খাই। কি এই দুয়া খাবা বলি খাবা তাই কই দাও, তাই কই কুয়াতার তো আরো না হাকি মাল খাওয়া আপনি পছন্দ করছে ভাই। গুয়াটিত দেখি বহুত আপি খাই, আমারে লাইন না ও তাইও গান গায়। তেও নাগই ইতে দেখুন বলিয়ে একে লাইন রে বলি, তেও বাজই। কি বাজই এ? তেও ড্রাম সেট বলই। কি নু কয় ভাই, কে আছ দুলিয়ে? আপনি শুনি ড্রাম সেট বাজই। হেই আজি কি বহুত হলছি এ র টুডুডুক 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 টিস ইংকি জি বাজো হেটু হই না, ভালে হবো দে ভাই। তই কিবা বেছি করলি, হেতালে দি টকো বাজাব পারব। এটা ঘরে যাব না স্যার, আমা বহুত বজা আছে, মিড ডে মিল খানা খালুই, আজি একেবে বজা কই হে ঘর। কুটিয়া আপনি গই থাক। ভাল স্যার। ও স্যার কোয়া কে পাদান মাতি আনি কিবা কিবি কোয়া হল, এতিয়া মানে টেনশন এটা হই আছে। কি টেনশন বা, মাছ মাংস দাম তো এইজনে দিয়ে দিলে নয়, সিহঁতে পয়সাটো যদি বেলেগ জেগাত খরচ কৰি দিলে মুড়ামুড়ি সময়ত যদি মাছ মাংস নাহে বৰ বিপদ হ'ব। আপুনি ভুলা দাহঁতক খুৱাই থাকিব দেই ছাৰ। সৰি প্ৰেমলতা, মই নোৱাৰিম, আজি মই কেৰপাক ক'বলৈহে পালোঁ, ঘৰ ঘৰা উঠিল নহয় আপোনাক। অঁ খং কৰিলে আপোনাক নহয় তোমালোকক, ক'লে বোলে সকলোকে কৈ ফুৰিছে, খানাৰ দিনা কিবা খং উঠিব, মাছো নিনো মাংস নিনো। হে হৰি, সঁচাকৈ যদি তেনেকুৱা কয় কি হ'ব? বা মজাটো তোহঁতৰ নিচিনা বুটবক কিছুমানে এনেকুৱা মজাটো পোৱা উচিত। অ' ডালিং, আপুনি খং নকৰিবচোন, আপুনিও খং কৰিলে মই কিবা অসহায় ফিলিং কৰোঁ। যি হয় হ'ব আৰু, ফোন কৰি সোঁৱৰাই থাকিবা, সময়ত দেখা যাব কি হয় নে কি কয় ছাৰ। তাকেই, মই আহোঁ দিয়ক ছাৰ। ভাল। অ' ডালিং ক কি হ'ব এতিয়া? এতিয়া এইবোৰ চিন্তা কৰি লাভ নাই, সময়ত চিন্তা কৰা হ'ব কি কৰা যায়, বল। প্ৰাণ প্ৰিয়তম হুৰিদপাই দেখো পালাক না, কিয়ে চেলকেনি পুথি এখন দুখন মই পঢ়ি আছো, চাওঁ গা ধুইছা না? ধুইছো ৰব, ওৱাৰো একবাৰ ধুব লাগব, চাউল ধোৱা পানীখিনি চয়ানাৰ দলে দেওঁতে চৈৰাটো গৈছিল, সেইটো পুতলি আনলো না, আৰু একবাৰ ধুব লাগব। সেই চোৱা গাইডি পুঠি খেল লাগিছা চাওঁটি। হাও ও মোৰ ভাবাই নহল, দেখচোন দেখ মাই পুঠিখান, অহাই দেখ মই গা ধুতে হেহানো ধুই আনিম দক। কান কইলা না হাতে ইয়ার পারে গেলি না, যা। আরম্ভ নহতে হে গল ইয়াই ডিউটি, আৰু হাত দিন মান নাই ডিউটি কৰি যাওঁ দক বাইদেউ। প্ৰবলেম সলভ আৰু না লাগে ও, আপোনালোকে গমে পনাই দিয়ক, এটু স্টাফৰ আৰু আছে, আৰু হাত দিন নাই ডিউটি কৰিম। মেডামে নালগে বুলি কৈছি না, আৰু তিনিদিন হলেও কৰো দিয়ক বাইদেউ। এই তিনিদিনত আমাক একো ৰেমুনাৰেশ্যন দিব নালাগে দিয়ক বাইদেউ, সমাজ সেৱা হিচাপে কৰিম।